মই কোনো কবিৰাজ নহয়, মই কোনো মানে প্ৰশিক্ষণী গ্ৰেজুৱেট ডক্টৰো নহয়, মই এজন কৃষক। কৃষক হিচাপে মই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া থাকোঁতে এটা সন্মানো পাইছিলোঁ। মই এজন কৃষকে, খেতিয়কে, কিন্তু মোৰ গুৰু মানে বাবুল লহকৰ, মোৰ গুৰু অঞ্জলি পাঠক বাইদেউ, মোৰ গুৰু মানে ভূঞা খুৰা, অজিত ভূঞা, তেখেতলোকে মোক এই বস্তুখিনি দিছিলে যে তুমি এজন খেতিয়ক, খেতিয়ক হিচাপে তুমি এই বস্তুখিনি খেতি কৰিবা। এই গছ আপোনাৰ পোনপ্ৰথমে কোনেনো আনি ইয়াত দিলেহি তাৰ বিষয়ে আপোনালোকক দুআষাৰমান মই জনাব বিচাৰিছোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ সকলোৰে নিশ্চয় ভালেই আৰু আপোনালোকৰ আশীৰ্বাদত মোৰো ভাল। আজি বাৰু মই কেমেৰাৰ আগত ইমান নোলাওঁ, অকণমান ওলাম, তথাপিও আপোনালোকক ভিডিঅ'টো দেখাবলৈ চেষ্টা কৰি থাকিম। আজি বহুত দিনৰ মূৰত আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আজি এই ভিডিঅ'টো আগতকৈ অকণমান দীঘলীয়া হ'ব, কাৰণ ইয়াত এইটোৱে আমাৰ শেষ ব্লগ ভিডিঅ' হ'ব। কিয় শেষ বুলি কৈছোঁ সকলোখিনি ভিডিঅ'ৰ যোগেদি আপোনালোকক জনাবলৈ চেষ্টা কৰিম, সেয়েহে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকিব। দেৰি নকৰি পোনে পোনে আপোনালোকক ভিডিঅ'ৰ মাজলৈ লৈ গৈছোঁ আৰু সেইসকল ব্যক্তিক চিনাকি কৰাই দিম যি নেকি কেঞ্চাৰ ঔষধ হিচাপে ভাইৰেল হৈ পৰা চাবা স্নেক গাছ বা বিষলতা বুলি বন ঔষধি হিচাপে অসমলৈ পোনপ্ৰথমবাৰৰ কাৰণে আনিছিল আৰু তেওঁলোকৰ অৱদান কি, সকলোখিনি আপোনালোকক ভিডিঅ'ৰ যোগেদি দেখুৱাবলৈ চেষ্টা কৰিম। আৰু এইজোপাই হৈছে সেইজোপা গছ যি নেকি কেঞ্চাৰ ঔষধ হিচাপে ভাইৰেল হৈ পৰা চাবা স্নেক গ্ৰাছ বা বিষলতা সকলোৱে হয়তো চিনি পাইছে, আৰু যিসকলে চিনি নাই পোৱা তেওঁলোকক দেখুৱাইছোঁ এইজোপাই হৈছে চাবা স্নেক গ্ৰাছ। আৰু বলকচোন এতিয়া পোনে পোনে ইয়ানো কোনেনো খেতি কৰিছে তেখেতৰ পৰাই গম পাওঁ। নমস্কাৰ, আজি এই চাবা স্নেক গ্ৰাছৰ ওপৰত মই দুআষাৰমান কথা আগবঢ়াব বিচাৰিছোঁ। এই চাবা স্নেক গ্ৰাছ এবিধ আপোনাৰ লতাজাতীয় জোপোহা বনৌষধি গছ। এই গছ আপোনাৰ পোনপ্ৰথমে কোনেনো আনি ইয়াত দিলেহি তাৰ বিষয়ে আপোনালোকক দুআষাৰমান মই জনাব বিচাৰিছোঁ। আমাৰ শ্ৰদ্ধাৰ গোলাঘাটৰ নিবাসী বাবুল লহকৰ দেৱ, তেখেতে এইটো আপোনাৰ 2015 চনৰ শেষৰ ফালে আনি পেলাই আমাৰ এই গোলাঘাট ডিষ্ট্ৰিক্ট পোৱালেহি। এই গছ আপোনাৰ মালয়েছিয়াত হয় তেখেতে কোৱা মতে। মালয়েছিয়াৰ পৰা তেখেতে ডক্টৰ অঞ্জলি পাঠক, তেখেতৰ সহযোগী অঞ্জলি পাঠক বাইদেউৰ লগ হৈ বহু টকা পইচা খৰচ কৰি আনি তেখেতে ৰাইজৰ উপকাৰৰ অৰ্থে আমাৰ গোলাঘাট ডিষ্ট্ৰিক্টৰ আশে পাশে এই অঞ্চলবিলাকত তেখেতে এই খেতি ৰোপণ কৰিলেহি। আৰু ইয়াৰ লগতে এইটোৰ এটা প্ৰধান ইয়াৰ ঔষধি গুণটো হৈছে কেঞ্চাৰ বেমাৰ ভাল কৰাই হৈছে ইয়াৰ প্ৰধান কাম। আৰু কেঞ্চাৰৰ লগতে ইয়াৰ আপোনাৰ অন্যান্য মানৱ শৰীৰত যিখিনি আপোনাৰ বেয়া দুৰাৰোগ্য আছে সেইবিলাকৰো বহুত কাম দিয়ে, যেনে ধৰক ডিঙিৰ বিষ, টনছিল, তাৰপিছতে ইউৰিক এচিড, বাত বিষ, গাঁঠি বিষ, তাৰপিছতে কিডনী সমস্যা, প্ৰষ্টেট গ্লেনৰ সমস্যা, এনেকুৱা কেইবাবিধো দুৰাৰোগ্য তাৰমানে ভাল হয় ইয়াক ব্যৱহাৰ কৰিলে। এতিয়া বৰ্তমান বাবুল খুৰাদেৱ আমাৰ মাজত নাই, কিন্তু তেখেতে ইয়াৰ উপৰি আৰু বহুখিনি বস্তু, বহুখিনি ঔষধি গুণ থকা বস্তু আনি পেলাই আমাৰ ইয়াত ৰোপণ কৰিছিলেহি। লগতে আমাৰ ঘৰখনত দেউতাৰ লগত তেখেতৰ যিটো আত্মীয়তা আছিলে, সেয়েহে নাজানো তেখেতে অকল আমাকে ইমানখিনি কৰিলে নে বেলেগতো কৰিছে, কিন্তু যথেষ্ট সহায় কৰি আমাৰ যিটো অৱস্থাৰ পৰা তেখেতে আমাক অকণমান পোহৰ মুখ দেখুৱাই থৈ গ'ল। আৰু এইখিনি মোক এষাৰ কথা তেখেতে তেতিয়াই কৈ থৈ গৈছে, ৰমেন তোমালোকে চাবা ইয়াৰ অন্যান্য চাহ খাবলৈ এৰি মানুহে ইয়াৰ পৰা বনোৱা একাপ চাহ এটা সময় আহিব খাবই লাগিব, সেয়েহে তুমি এতিয়া ৰুই থোৱা, ভৱিষ্যত প্ৰজন্মৰ কাৰণে, ৰাইজৰ কাৰণে এইটো বহু উপকাৰত আহিব। এতিয়া আজি দেখা গৈছে বহু মানুহ সঁচাকৈ
এই ঔষধ সেৱন কৰি পেলাই বহু কেঞ্চাৰ ৰোগী ভাল হৈছে আমি খবৰ পোৱা মতে। আৰু মোৰ ইয়াৰ পৰাও তেনেকৈ দুই একে পাত নি থাকে, খাইছে, ভালো হৈছে। বাবুল দা আজি আমাৰ মাজত নাই যদিও তেখেতে যিখিনি আপুৰুগীয়া সম্পদ আমাৰ কাৰণে আগবঢ়াই থৈ গৈছে সেইখিনি আমাৰ মানৱ জাতিৰ কাৰণে অতি লাগতিয়াল। আৰু তেখেতে জৈৱিক পদ্ধতিৰে প্ৰতিটো খেতি জৈৱিক পদ্ধতিৰে কেনেকৈ কৰিব পাৰি তাৰ বিষয়েও আমাক শিকাই থৈ গৈছিলে। ৰাসায়নিক সাৰ দৰৱে আমাৰ গোটেই প্ৰাকৃতিক পৰিৱেশটোৱেই বিনষ্ট কৰিছে। আজি যিবিলাকৰ মানুহৰ দুৰাৰোগ্য হৈছে তেওঁলোকে ভাবে কেতিয়াবা যে মোৰ আজি কেঞ্চাৰ বেমাৰ কি হ'বলৈ পালে, মইতো একো ধৰক মদ নাখাওঁ, বিড়ি চিগাৰেট নাখাওঁ, এইবিলাক নোখোৱাৰ পিছতো মোৰ এইটো কিয় হৈছে। কিন্তু কিয় হৈছে মানে তেওঁ সেই কেমিকেল দিয়া বস্তুখিনিয়ে আমি খাদ্য হিচাপে ব্যৱহাৰ কৰি থকা নাই জানো, সেই তাৰ পৰাই কিছুমান আপোনাৰ তেনেধৰণৰ বিষাক্ত পদাৰ্থ নিৰ্গত হয় গোটেই পৰিৱেশটোৱে আমাৰ লাহে লাহে নষ্ট কৰিব ধৰিছে। সেয়েহে আপোনালোক সকলোকে মই কৈছোঁ এই অজৈৱিক পদ্ধতিটো বাদ দি জৈৱিক পদ্ধতি সকলোৱে কৰিবলৈ চেষ্টা কৰক নিজৰ ঘৰতে। আৰু আমাৰ গৰু দুজনী চাৰিজনী যে পাৰে পুহি লওক, পুহি ল'লে গৰুৰ পৰা যিখিনি গোমূত্ৰ গোবৰ এইখিনি পোৱা যাব সেইখিনিয়ে বৰ ধুনীয়াকৈ নিজৰ পৰিয়ালটোৰ কাৰণে শাক পাচলি খেতি ধুনীয়াকৈ কৰি ল'ব পাৰিব। আৰু সকলোকে এই কথাটো অলপ বুজাব, আমি চাহ খেতি কৰিছোঁ, চাহতো আমি কেমিকেল লাহে লাহে কমাবৰ চেষ্টা কৰিব হ'ল, কাৰণ ৰাসায়নিক সাৰ দৰৱ আমি যিমানে প্ৰয়োগ কৰিম সিমানে আমাৰ প্ৰাকৃতিক পৰিৱেশটোৱে বিনষ্ট হৈ হৈ গৈ থাকিব। এটা সময় আহিব যিটো সময়ত আমাৰ প্ৰতি ঘৰে ঘৰে এই দুৰাৰোগ্য ৰোগীয়ে দেখা দিব, তেতিয়া আমাৰ সাংঘাতিক এটা সমস্যাৰ সৃষ্টি হ'ব। সেয়েহে জৈৱিক পদ্ধতিত কৰা খেতিৰ যিখিনি ঔষধি গুণ, প্ৰতিটো শাক পাচলিৰ প্ৰতিটো খাদ্য বস্তুৰে বিভিন্ন আপোনাৰ বেমাৰ প্ৰতিৰোধ কৰিব পৰা কিছুমান গুণ থাকে, সেই গুণখিনি কিন্তু সেই জৈৱিক পদ্ধতিৰে খেতি কৰিলেহে আমি পাম। কিন্তু যদি তাত আমি ৰাসায়নিক সাৰ দৰৱ দি আমি প্ৰডাকশ্যনটো বঢ়াবলৈ চেষ্টা কৰোঁ, দুপইচা ঘটিবলৈ চেষ্টা কৰোঁ, কিন্তু এফালে পইচা ঘটিছোঁ কিন্তু আনফালে আমাৰ বহু তেনেকৈ লোকচানৰ সন্মুখীন হ'বলগীয়া হয় আৰু বিপদটো নিজৰে হৈ আহিছে। চক, আজি বাবুল দা আমাৰ মাজত নাই, কিন্তু বাবুল দা থকাৰ সময়ত আমি তেখেতক ইমান এটা মানে হেৰি কৰিব নোৱাৰিলোঁ। আজি তেখেত নাই কাৰণে আমাৰ অনুভৱ এটা হৈছে তেখেতেনো কিয় এই প্ৰাকৃতিক পৰিৱেশটো উন্নত কৰিব বিচাৰিছিলে, জৈৱিক পদ্ধতিৰ ওপৰত তেখেতে ইমান গুৰুত্ব দিছিলে, এতিয়া আমি বুজি পাইছোঁ। হয়, এয়া আপোনালোকে দেখিবলৈ পাইছে তেওঁ কিদৰে সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে নিজৰ বাৰীতে চাবাচনে গ্ৰাছৰ খেতি কৰিছে। এয়া চাওক ইমান ধুনীয়াকৈ তেওঁ বস্তুবোৰ আমাক দেখুৱাইছে। তাৰ মাজতে তেওঁ আমাক বাবুল দাই দিয়া চাবাৰ স্নেকৰ ওপৰত কিছুমান তথ্য দেখুৱালে। এয়া চাওক তেওঁ আমাক সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিছে। আৰু আমি তাৰ পৰা বিদায় লোৱাৰ সময়তে আমাক তেখেতে কেইটামান চাবাৰ স্নেকৰ পুলি উপহাৰ স্বৰূপে আমাক দিলে আৰু তেখেতলৈ বহুত বহুত ধন্যবাদ থাকিল। আৰু আমি তাৰ পৰা চাবাৰ স্নেকৰ পুলিলৈ বিদায় ল'লোঁ। পিছদিনাই পুৱাই একোৱা আমাৰ যাত্ৰা আৰম্ভ হ'ল বাবুল দাৰ ঠিকনা বিচাৰি। অৱশেষত আমি আহি টাউন পালোহি আৰু এয়া দেখিছে দোকানখন, এইখন বাবুল দাহঁতৰ দোকান। টাউনতে থকা বাবুল দাহঁতৰ এই দোকানখনতে আমি তেখেতৰ ভায়েকক লগ পালোঁ আৰু বাবুল দাৰ বিষয়ে কিছু নজনা কথা জানিবলৈ চেষ্টা কৰিলোঁ। নমস্কাৰ, মোৰ নাম পৰাগ লহকৰ, মই উমেশ লহকৰ প্ৰয়াত শ্ৰদ্ধাৰ উমেশ দা মোৰ দাদা, বহুতে বাবুল লহকৰ বুলি জানে, তেখেতৰ মই সৰু ভায়েক। আপোনালোকে যিহেতু বাবুল দাৰ চাবা স্নেক গ্ৰাছৰ ওপৰত জানিব বিচাৰিছে, এই যে সুদূৰ ৰ'দত আপোনালোকে ইমান দূৰৰ পৰা আহিছে তাৰ বাবে RB7ক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। দাদাই আমাক সৰুৰ পৰাই ডাঙৰ দীঘল কৰিছিলে, কৰাৰ পিছত তেওঁ আয়ুৰ্বেদিক বন ঔষধৰ ওপৰত, মোৰ দেউতাও এনেকুৱা ধৰণৰ বন ঔষধিবিলাকো অলপ কিছু কিছু দিছিলে দাদা জ্ঞানো। দাদা আকৃষ্ট হৈছিলে বন ঔষধত, বন ঔষধত আকৃষ্ট হৈ তেওঁ ৰঙাজানৰ এখন বন ঔষধি বাগিচাও কৰিছিলে। বন ঔষধি বাগিচাখনে প্ৰচাৰমূলক হ'বৰ কাৰণে কিছু কিছু ল'ৰা ছোৱালীখিনি তাত দেখুৱাইছিলে, শিকাইছিলে। তাতে দাদাই লগ পালে অঞ্জলি পাঠক বুলি
এগৰাকী মহিলাক য'ত ডক্টৰ অঞ্জলি পাঠক মোৰ ভুল হৈছে তেখেতক লগ পালে কিবা এখন মিটিঙত মহাৰাষ্ট্ৰৰ ফালে এখন মিটিঙত যায় তেওঁ লগ পাইছিলে লগ পাই তেখেতো বনৌষধৰ ওপৰতে তেখেতৰ বহুত চৰ্চা আছিলে তেতিয়া বনৌষধৰ তেখেতে দাদাক চাবাছনে গ্ৰাছৰ ওপৰত ক'লে যে এইটো খুব প্ৰচাৰ হৈছে আৰু এই বস্তুৰ পৰা বহুত মানুহ কেঞ্চাৰত আৰোগ্য হৈছে গতিকে আমাৰ অসমতো এই বেমাৰটো বহুখিনি হৈছে গতিকে যদি এইটো ৰোৱাৰ ব্যৱস্থা কৰিব পাৰি থলুৱা ৰাইজৰ তাত হয়তো বহুত উপকৃত হ'ব ইয়াৰ ওপৰত দাদাই এনেকৈ তাতে লগালগ তাত এটা ট্ৰেইনিং ল'লে ট্ৰেইনিং লৈ পেলাই তাৰ পৰা কিছু কাটিংছ লৈ আহিলে আনি বহু টকা খৰচ কৰি মালয়েছিয়াৰ পৰা দাদাই এইখিনি কাটিংছ আনিছে তাৰপৰা মোক কোৱামতে দাদাই আনি পিনে ৰঙাজানত আমাৰ অলপ যি ক'লোঁ ৰঙাজানৰ বনৌষধৰ বাগিচাখন চৰকাৰে আমাক দিছিলে মাটি অলপ বাবুল দাক তো সেই তাতে ৰোপণ কৰিলে সেই ৰোপণে আজি প্ৰায় 20-25 বছৰ আগতে ৰোপণ কৰিছিলে তাৰপৰা আকৌ বিভিন্ন মানুহৰ ঘৰত যাতে এজোপা এজোপা গছ থাকক ফুলনিৰ মাজত প্ৰায়বিলাক মানুহ আহিলেই কোনোবা এজন যদি আলহী আহিছে তাতো দাদাক যদি কোনোবা কেতিয়াবা মেল মিটিঙলৈ মাতে তাৰে দুটা সদায় দাদাই দুটা চাৰিটা পুলি লৈ যায় চবকে দি থৈ আহে বিভিন্ন গুণাগুণ আছে বুলি দাদাই মোক সেই টাইমত কৈছিলে এই গছজোপাৰ পৰা গতিকে আজি 20 বছৰৰ পিছত দাদা ঢুকুৱা আজি এবছৰ হৈ গ'ল এবছৰৰ পিছত যেন মৰিও অমৰ হৈছে মোৰ দাদা এনেকুৱা লাগিছে যে দাদাৰ মুখে মুখে মানুহৰ চাবা স্নেক পাতটোৰ এতিয়া প্ৰচাৰ হৈছিলে এইটোত কিন্তু আপোনালোকক মই বেছি মানে RB7ক মই ইয়াৰ বাবে আৰু ধন্যবাদ দিম আৰু তেখেতসকলে এই প্ৰচাৰ কৰিলে চাবা স্নেক গ্ৰাছৰ উপৰিও দাদাই কিন্তু বিভিন্ন বনৌষধৰ গছ বহু মানুহক লগাবলৈ দিছিলে তাৰ লগতে এটা আছিলে বেগুনীয়া চাউল একেই মালয়েছিয়াৰ পৰা তেখেতে দাদাই তেতিয়া আনি বহু টকা খৰচ দিছিলে কাবাক যদি 1 কেজি দিছিলে 1 কেজি অকল ধানেই দিয়া নাছিলে মই যেতিয়া জানিছিলোঁ তাৰ লগে লগে খেতি কৰিবৰ কাৰণে তেওঁ পইচাও দিছিলে যে তোমালোকৰ হাল কোৰ বাবলৈও তোমালোকৰ পইচা তাৰ বিনিময়ত দাদাই দিছিলে আৰু তেওঁলোকে আকৌ দাদাক ধান হোৱাৰ পিছত যদি 20 কেজি হৈছে দাদাই 2 কেজি লয় আকৌ আনাদাৰ আকৌ দুজনক সেই চালখনকে ভগাই দিছিলে এনেকৈ বিভিন্নজনক মই দিয়া পাইছিলোঁ কিন্তু এই খেতিটো বেগুনীয়া চাউলটো সকলো জেগাতে নহয় গছটো যিমান হয় সেই পৰিমাণে তাৰ প্ৰডাকশ্যন কম হয় মানে গতিকে এতিয়াও যদি এই বেগুনীয়া চাউল কোনোবা ঘৰত আছে কৰি আছে খুব ভাল কথা ইয়াৰ বেগুনীয়া চাউলেও কেঞ্চাৰ পেচেণ্টত বহুতো সহায় কৰে বাবুল দা মানে উমেশ লহকৰে 1984 চনতে ফিলিপাইনৰ পৰা ৰিহা গছৰ খেতি আনি বিভিন্ন জেগাত ঔগুৰি আৰু ইফালে ভোলাগুৰি নুমলীগড়ৰ আশে পাশে য'ত বনৰীয়া হাতীৰ উপদ্ৰৱ হয় সেইবিলাক জেগাত মানে বিনামূলীয়াকৈ লগাইছিলে য'ত হাতীয়ে এই বস্তুটো মানে নাখাইছিলে আৰু ইয়াৰ ফাইবাৰটো আমাৰ খুব ভাল পলিষ্টাৰ যিটো কাপোৰ তাত মানে ব্যৱহাৰ হৈছিলে এইটো এপল ফেব্ৰিক্সত আমাৰ দিয়া হৈছিলে সেই টাইমত কিন্তু মানে দাদাই চাগে খুব আমাৰ সেই টাইমত আনলাকি হ'ল বা অসমৰ থলুৱাসকলে এইটো এটা ব্যৱসায় কৰিব পাৰিলেহেঁতেন তেতিয়া এপলত এইটো আমাৰ খুব পাছ হৈ গৈছিলে এইটো ব্যৱহাৰ খুব উপযোগী বুলি কৈছিলে ইয়াৰ মানদণ্ড গুণগত মানদণ্ড খুব বেছি আছিলে কিন্তু তেওঁলোকৰ কিছু কিছু অভাৱ বা আৰ্থিকত আমাৰ এপল ফেব্ৰিকটো যিটো নলবাৰীত আছিলে ৰঙিয়াত সেইটো আমাৰ বন্ধ হৈ গ'ল হয় নিশ্চয়কৈ বাবুল দাৰ প্ৰশংসা কৰি হয়তো শেষ কৰিব নোৱাৰিম তেখেত এনেকুৱা এজন উচ্চ পৰ্যায়ৰ চিন্তাশীল ব্যক্তি আছিল য'ত নেকি বাবুল দা জীৱিত অৱস্থাতে সেইসকল মাতৃৰ কথা চিন্তা কৰি বিনামূলীয়াকৈ তেওঁৰ দোকানৰ কাষতে এটা মাতৃ দুগ্ধপান কক্ষ বনাই থৈ গৈছিল যিসকল মাতৃয়ে নিজৰ কণমানি সন্তানটিক কোলাত লৈ ঘৰৰ পৰা বজাৰ সমাৰ আদিকে ধৰি বিভিন্ন ধৰণৰ কামত বাহিৰলৈ ওলাই আহি নিজৰ সন্তানটিক দুগ্ধপান কৰি বহুতো সমস্যাৰ সন্মুখীন হ'ব লগা হৈছিল আৰু সেই কক্ষটো তেতিয়াই তেওঁ সেই চিন্তাৰে বনাই থৈ গৈছিল সঁচাকৈয়ে তেওঁ এজন মানৱ দৰদী সমাজ সেৱক আছিল তেওঁ জীৱিত অৱস্থাতে গোলাঘাট ফাউণ্ডেশ্যন নামৰ উদ্যোগ এটা জন্ম দিছিল আৰু বহুত কষ্টৰে অসমৰ বিভিন্ন ঠাইলৈ গৈ থলুৱা কৃষকসকলৰ সজাগতা আৰু নিবনুৱাসকলৰ সংস্থাপনৰ বাবে বহুতো অৱদান আগবঢ়াইছিল আৰু তাৰে এটা সামান্য নিদৰ্শন আপোনালোকে দেখিবলৈ পাইছে এই যে থলুৱা খাদ্যৰ প্ৰশিক্ষণ স্থান নামৰ দোকানখন ইয়াৰ পৰাই 10-15টা পৰিয়াল চলি আছে বৰ্তমান
আৰু ভিডিঅ'ৰ মাজতে পৰাগদাই আমাক একাপ একাপ চাহ খাবলৈ দিলে। তেওঁলোকৰ থলুৱা খাদ্যৰ দোকানখনতে আমি আছিলোঁ সেইখিনিতে ওচৰতে, তাৰ পৰাই চাহ একাপ একাপ দিলে আৰু খাই সঁচাকৈ ভাল লাগিলে। আৰু তাৰ বাবে পৰাগদাক আমাৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনালোঁ। আৰু এই ক্ষেত্ৰত নিস্বাৰ্থভাৱে বাবুলদাক সহায় কৰা আৰু ছাবাসনা গ্ৰাছৰ আঁৰৰ মূল মানুহগৰাকী সুদূৰ উত্তৰ প্ৰদেশৰ নিবাসী ডাক্তৰ অঞ্জলি পাঠক বাইদেৱে প্ৰয়াত উমেশ লহকৰ ওৰফে বাবুলদা আৰু ছাবাসনাকৰ বিষয়ে কি ক'লে তেওঁ আমালৈ এটা ভিডিঅ' প্ৰেৰণ কৰিছিল। সেই ভিডিঅ'টো আপোনালোকক অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চাওকচোন তেওঁনো কোন আচলতে। श्री उमेश लाहकर के साथ मैंने गोलाघाट के किसानों के साथ कुछ काम किया है। 2006 में श्री उमेश लाहकर से मेरी मुलाकात हुई और श्री उमेश लाहकर और श्री अरिजीत भुइयां ने मिलाकर एक कार्यक्रम रखा था गोलाघाट में मेरे लिए, जहां अग्निहोत्र और जैविक कृषि के ऊपर उन्होंने एक पार्क में मेरा एक लेक्चर रखा था। उसके बाद किसानों की जैविक ट्रेनिंग का सिलसिला शुरू हुआ। मैं असम आती थी और बाबुल लहकर कार्यक्रम रखते थे कुछ चाय बगानों में, कुछ छोटे किसानों के खेतों में, और मैं वहाँ वृक्ष आयुर्वेद पद्धति पर किसानों को प्रशिक्षण देती थी। फिर करीब 10 वर्ष पूर्व मैंने श्री उमेश लाहकर को विश्लता बूटी के बारे में बताया और उन्हें प्रेरित किया कि वो गोलाघाट के आसपास के किसानों को इस बूटी की खेती करने के लिए प्रेरित करें। पहले तो श्री लहकर बहुत झिझक रहे थे, लेकिन कुछ समय बाद वो मान गए। वो बूटी मंगवाई गई, उन्होंने रंगजान में जो उनका बगीचा है वहाँ लगवाई ये बूटी, कुछ और किसानों को भी दी और बहुत जल्दी ये बूटी फैलने लगी। अब तो काफी छोटे किसान गोलाघाट के आसपास के और श्री अरिजीत भुइयां, जिनका एक चाय बगान है कर्बी एंगलोंग में, वो इस बूटी की खेती कर रहे हैं। फिर करीब 2015 में हमने श्री उमेश लाहकर के निवेदन पर जैविक किसानों को एक ड्रायर मशीन दिलवाई जो एलपीजी गैस द्वारा चलती है। इससे किसानों को बहुत सुविधा हुई अपनी चाय पत्ती को और विश्वता की पत्तियों को सुखाने में। तो मेरे पीछे ये विश्वता का पौधा है। मैं तो उत्तर प्रदेश की रहने वाली हूँ, लेकिन मैं भी विश्वता की खेती करती हूँ अपने छोटे से हर्बल बगीचे में। और अभी हाल ही में कई मीडिया चैनल किसानों को इंटरव्यू करने आए थे और फिर सोशल मीडिया के माध्यम से बहुत लोगों को पता चला कि इस विश्वता की बूटी से बहुत फायदा है कैंसर के मरीजों को और अन्य लाइलाज बीमारियों के मरीजों को। उमेश लाहकर जी तो अब हमारे बीच में नहीं रहे, लेकिन जो कार्य उन्होंने किया है गोलाघाट क्षेत्र में जैविक कृषि को आगे बढ़ाने के लिए, वो हमें हमेशा याद रहेगा। और मैं तो यही चाहती हूँ कि जिन किसानों ने उनसे शिक्षा ग्रहण की, उनसे प्रेरणा ग्रहण की, वो
जैविक खेती के मार्ग पर ही चले और अब सारी फसलों को जैविक पद्धति से ही उगाएं, इसी में उनका भला है और इसी में समाज का भला है। और हम श्री उमेश लाकर को कोटि नमन करते हैं कि वो ये जागरूकता गोलाघाट के आसपास के गांव में ला सके। धन्यवाद। आमार अनुरोध रक्षा करि तेर मूल्यवान समयकण दि आमालै भिडिओटो प्रेरण करा बाबे डॉक्टर अंजलि पाठक बाइदेउलै बहुत बहुत धन्यवाद थाकिल। आरो एतिया बोलक आपनालोक लै जाओ बाबुलदार घरखनलै। एया बाबुलदा घरৰ বাহিৰৰ দৃশ্য। আমাৰ গোলাঘাটবাসী ৰাইজে যদি কোনোবাই চাই আছে নিশ্চয় ঠাইডোখৰ চিনি পাইছে আৰু ঘৰটো চাগে চিনি পাইছে। একেবাৰে পুৰণি এখন হোটেল যাৰ নাম সকলোৰে জনপ্ৰিয়তিৰ নাম মধুৰম। এতিয়া বাবুলদাৰ স্মৃতিত নতুন মধুৰম নামেৰে নামাকৰণ কৰিলে তেখেতলোকে। আৰু এইয়া যে দেখিছে আপোনালোকে চাহৰ নামবোৰ, চাবাছনে গ্ৰাছৰ চাহ, ঔটেঙাৰ চাহ, ঠেকেৰাৰ চাহ, আপোনালোকে খাই পাইছেনে এটা এটা কমেণ্ট কৰি জনাবচোন আপোনালোকে। আৰু যিসকলে নাই পোৱা ইয়াত আহি আপোনালোকে সেই চাহৰ সোৱাদ ল'ব পাৰিব। এয়া আপোনালোকে দেখিবলৈ পাইছে হোটেলৰ ভিতৰভাগ আৰু এয়া প্ৰথম কোঠালীটোতে তেওঁলোকে ইমান ধুনীয়াকৈ সজাই থৈছে বাবুলদাৰ স্মৃতিসমূহ। আৰু লগতে আপোনালোকক দেখুৱাম 2014 চনতে গোলাঘাট জিলা পৌৰসভাই তেখেতক জ্যোতি বঁটা প্ৰদান কৰিছিল। লগতে এফালে আপোনালোকে দেখিবলৈ পাইছে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া যেতিয়া তেওঁ মুখ্যমন্ত্ৰী হৈছিল তাৰ 3 মাহৰ পিছতে বাবুলদাক স্বাস্থ্যৰ বুজ ল'বলৈ সাক্ষাৎকাৰ কৰিছিলহি তেখেতৰ ঘৰত আহি। আৰু এয়া চাওক সম্বৰ্ধনা পত্ৰ। আৰু এইসমূহ আপোনালোকক মই এই ভিডিঅ'টোতে দেখুৱাই শেষ কৰিব নোৱাৰিম, ইয়াৰ কাৰণে আকৌ নতুন বেলেগ এটা ভিডিঅ' বনাব লাগিব, তেখেতৰ কথা কৈ শেষেই কৰিব নোৱাৰিম। বাৰু যিয়ে নহওক তেখেতৰ ভায়েকৰ পৰা পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিম। আচ্ছা, মধুৰমত সোমাই অহাৰ আগতেই আপোনালোকে মন কৰিছে চাগে যে আখন ফলক এখন আছে য'ত দামোদৰ শ্ৰী শ্ৰী দামোদৰ দেৱৰ লগ হৈ বয়োজ্যেষ্ঠ লোকসকল লগ হৈ বহা স্থান। দাদা, আমাৰ যেনেকৈ 4 জনা গুৰু আছিলে, শংকৰদেৱ, মাধৱদেৱ, দামোদৰদেৱ আৰু হৰিদেৱ। দাদা বা আমাৰ পৰিয়ালটো আছিলে আমি দামোদৰদেৱৰ ভক্ত। দামোদৰদেৱক আপাৰ চমৰ ফালে এইফালে অলপমান তেওঁৰ প্ৰচাৰ কম আছিলে। দাদাৰ মনোভাৱবিলাক এনেকুৱা আছিলে আমাৰ গুৰুজনেও যেতিয়া লগতে প্ৰচাৰ হওক, এই প্ৰচাৰৰ চিন্তাৰে দাদা ইয়াতে এতিয়া আমি পিছত এখন ডাইনিং টেবুল হ'ল, আগতে এখন আছিলে, ইয়াত এটা ধুনীয়া মানুহ বহিব পৰা চোফা এটা ধৰণৰ আছিলে, চকী তেনেকুৱাবিলাক আছিলে। তো এই ইয়াতে বয়সস্থ মানুহবিলাক সন্ধিয়া সন্ধিয়া আহি বহে, বহি গুৰুজনৰ দুটা কথা আলোচনা হয়, বিভিন্ন ইয়াতে আলোচনা হয়। আৰু কিছুমান মানুহ আছিলে তেওঁৰ বন্ধুবৰ্গ য'ত এনেকুৱা টোকাৰি বজাব পাৰিছিলে, এনেকুৱাতে তেওঁলোকে এটা ইয়াতে মানে নিজৰ মাজতে ফূৰ্তিও কৰিছিলে। তাৰপিছত আৰু কিছু কিছু আছিলে, তেওঁলোকৰ সৰু খুনজুৰি আছিলে, এনেকুৱা ধৰণৰ বস্তু আছিলে, কোনোবা ধৰক জনা আছিলে মানুহ তাতে বজালে, বিভিন্ন ধৰণৰ আলোচনা হয়। তো বিশেষকৈ তেওঁ বনৌষধৰ ওপৰতে খুব ভাল পাইছিলে। পদ্মেশ্বৰ গগৈ ছাৰ তেখেতৰ গুৰু আছিলে, মই আগতেও কৈছোঁ পদ্মেশ্বৰ গগৈ ছাৰে প্ৰায় এখন চকীত বহি খুব ভাল পায়। এতিয়া পদ্মেশ্বৰ গগৈ ছাৰ ইয়াত বহি পেলাই আয়ুৰ্বেদিকৰ ওপৰত বা বহু কথা নজনা কথা বাবুলদাক শিকাইছিলে। ইয়াতে আহি দাদা ৰেষ্টো লয়, ইয়াতে টিভিটো থাকে, টিভিটোৰ লগতে ইয়াতে মানুহখিনি বহিলে, মানুহখিনিৰ লগত এটা এইটো কিন্তু লকডাউনৰ পিছৰ পৰ্যায়, কিন্তু এইটো লকডাউনত আমাৰ এইপিনেদি আমাৰ আগৰ চোৱা এইখিনিতে এখন দৌৰ আছিলে য'ত এইখিনি কাষ্টমাৰ বা আমাৰ তাত যিখিনি আপ্যায়ন কৰিবলৈ মানুহ আহে তেওঁলোকৰ কাৰণে এনেকুৱা এটা দৌৰ আছিলে, এইপিনে অহা যোৱা কৰিব পৰা ব্যৱস্থা এটা আছিলে। তো ইয়াতে তেওঁ ৰেষ্টটো লৈছিলে পিছৰ ফালে, ইয়াতে ৰেষ্ট লয় আৰু টিভিও চালে, ৰাইজৰ লগত এটা এনেকুৱা ধৰণৰ বাৰ্তালাপ আলোচনা হয়, ভাল দিশৰ দহৰ কাম কি, হাঁহি ফূৰ্তি ভাল সকলোখিনি কথা পাতে, মানুহে বজাৰ কৰিবলৈ গ'ল, বজাৰ কৰি এটা ৰেষ্ট কেম্পৰ নিচিনা, ইয়াতো আহি এঘণ্টা দুঘণ্টা বহি মানুহখিনিয়ে সাগৰো মাৰিলে, বহি চাহ একাপো খালে, বিভিন্ন বনৌষধৰ চাহ খুৱাই দাদাই খুব ভাল পাইছিল, যেনে ধৰক ডালচেনিয়ে কওক বা ঠেকেৰা টেঙাৰ চাহে হওক বা ৰজলাটিয়ে হওক
এনেকুৱা ধৰণৰ বিভিন্ন বহি বিভিন্ন আলোচনা হয়। এই যে দেখিছে বাহৰ সৰু সৰু টেমা কিছুমান, এয়া বাপুলদাই জেলৰ কয়দীৰ পৰা কিনি আনিছিল, তেখেতলোকক বনাবলৈ দিছিল জেলতে, আৰু তাৰ পৰাই তেওঁ বাপুলদাই কিনি আনিছিল যাতে তেওঁলোকৰ ঘৰখন ধুনীয়াকৈ চলি থাকিব পাৰে। লগতে আৰু এটা বস্তু আপোনালোকক দেখুৱাম, যিটো ফেব্ৰিক ডাইচ বুলি কয় ইংৰাজীত, অসমীয়াত কি বুলি ক'ব নাজানো, আপোনালোকে কোনোবাই জানে যদি কমেণ্ট কৰি জনাবচোন। এইটো চাওক, বস্তুটো কাপোৰত ধুনীয়া ডিজাইন, ফুলৰ ডিজাইন কৰিব পৰা এটা বস্তু। আৰু বাপুলদাৰ বিষয়ে এই ভিডিঅ'ত খুব কমেই কোৱা হৈছে, যিমানখিনি পাৰিছোঁ আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। আৰু নতুন নতুন তথ্য দেখুৱাবলৈ হ'লে আপোনালোকক আকৌ এটা নতুন ভিডিঅ' বনাব লাগিব। এয়া বাপুলদাৰ সম্বৰ্ধনা পত্ৰ। সঁচাকৈ এয়া আপোনালোকে দেখিছে, তাত কিছুমান মহৎলোকৰ বাণী আৰু এনেকুৱা কিছুমান বস্তু তাত থৈ দিয়া আছে, য'ত নেকি আপুনি আহিলে আপোনাৰ মনটো এটা পজিটিভ এনাৰ্জি পোৱা যেন অনুভৱ হ'ব। কেতিয়াবা যদি টাউনলৈ আহে, আপোনালোকে গোলাঘাট টাউনলৈ যদি আহে, একাপ চাহৰ সোৱাদ লোৱাৰ লগতে এই ৰুমটোতে এবাৰ সোমাই চাবচোন, সঁচাকৈ মনটো আপোনালোকৰ ভাল লাগি যাব। মানুহ মৰণশীল, কিন্তু তেওঁ জীয়াই থকা অৱস্থাত এনেকুৱা কিছুমান কৰ্ম কৰিব লাগে যাতে মৃত্যুৰ পিছতো অমৰ হৈ থাকিব পাৰে। তাৰে এক উদাহৰণ শ্ৰদ্ধাৰ উমেশ লহকৰ ওৰফে বাবুল লহকৰ ডাঙৰীয়া, আৰু তেখেতলৈ শ্ৰদ্ধাঞ্জলি হিচাপে আমাৰ RP7ৰ তৰফৰ পৰা এই ভিডিঅ'টো অৰ্পণ কৰিলোঁ। এইখিনিতে আপোনালোকক মই কথা এটা ক'বলৈ পাহৰি গৈছিলোঁ। আপোনালোক যিসকলে জানে বা যিসকলে নাজানে, সকলোকে কওঁ যে আমাৰ RP7 চেনেলত সমাজত ঘটি থকা সৰু ডাঙৰ ঘটনাবোৰ চুটি ছবি আকাৰে সমাজলৈ সচেতনমূলক বাৰ্তা প্ৰেৰণ কৰিবলৈ চেষ্টা কৰি আহিছোঁ, আৰু অনাগত দিনতো আপোনালোকলৈ নতুন চিন্তা আৰু পৰিকল্পনাৰে আমোদ যোগাব পৰাকৈ ভিডিঅ'সমূহ দিবলৈ চেষ্টা কৰিম। কিন্তু হঠাৎ চুটি ছবিৰ ঠাইত প্ৰথমবাৰৰ কাৰণে এটা ব্লগ ভিডিঅ' বনাইছিলোঁ, য'ত নেকি এতিয়া সকলোৰে চিনাকি কেঞ্চাৰ মহৌষধি চাবাস্নেক গ্ৰাছেৰে ব্লগটো আৰম্ভণি কৰিছিলোঁ। আৰু আজি শেষৰটো ব্লগ ভিডিঅ' আমি চাবাস্নেকতে শেষ কৰিছোঁ যদিও মানে ইয়াতে কৰিছোঁ। তো এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আপোনালোকে পাবলৈ হ'লে আমাৰ RP7 ফেচবুক পেজত এতিয়াই গৈ আপোনালোকে ফ'ল' কৰি ৰাখিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ লিংক সোনকালে পাই আপোনালোকে ভিডিঅ'সমূহ চাব পাৰে। আৰু যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, লাইক এটা কৰিব, কমেণ্ট কৰি জনাব ভিডিঅ'সমূহ কেনেকুৱা লাগিলে, আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু ইমান সময় আপোনালোকে স্কিপ নকৰি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।